দ্ৰব্যৰ পৃথকীকৰণ পাঠটোৰ অনুশীলনী প্ৰশ্নসমূহৰ উত্তৰ। প্ৰথম প্ৰশ্নটো দিছে, Why do you need to separate different components of a mixture? মিশ্ৰণত থকা বিভিন্ন উপাদানসমূহ আমি কিয় পৃথক কৰাটো প্ৰয়োজন? Give two examples. তাৰ দুটা উদাহৰণ দিয়া। প্ৰথম প্ৰশ্নটোৰ উত্তৰটো হৈছে, We need to separate different components of a mixture. মই দুটা পইণ্টত লিখি দিছোঁ। Point 1, to separate harmful or non-useful substance that may be mixed with it. ইয়াৰ লগত এই সংমিশ্ৰণটোৰ লগত জড়িত হৈ থকা যিবিলাক অব্যৱহৃত আৰু অপকাৰী দ্ৰব্যসমূহ আমি পৃথক কৰিবলৈ প্ৰয়োজন হয়, মিক্সাৰৰ ছেপাৰেশ্যনটো প্ৰয়োজন হয়। আৰু নম্বৰ 2 লিখিছোঁ, টু ছেপাৰেট ইভেন ইউজফুল কম্পনেণ্টছ। আমি ব্যৱহাৰযোগ্য কম্পনেণ্টছবিলাকো আমি কি কৰোঁ? পৃথক কৰোঁ। ইফ উই নিড টু ইউজ দেম ছেপাৰেটলি, যদিহে আমি এইখিনিক পৃথকভাৱে ব্যৱহাৰ কৰোঁ। তাৰ দুটা উদাহৰণ লিখিব কৈছে। মই ইয়াত তিনিটা উদাহৰণ তোমালোকক লিখি দিছোঁ। এক্সাম্পলছ, মিল্ক অৰ কাৰ্ড ইজ চাণ্ড টু ছেপাৰেট দ্য বাটাৰ। গাখীৰ বা দৈ মঠা হয় বাটাৰ প্ৰস্তুত কৰিবলৈ। গ্ৰেইনছ ইজ ছেপাৰেটেড ফ্ৰম ষ্টকছ হুৱাইল হাৰ্ভেষ্টিং। আমি কি কৰোঁ? শস্য চপোৱাৰ সময়ত থোকৰ পৰা শস্যসমূহ পৃথক কৰোঁ, শস্যসমূহ গোটাবলৈ। ট্ৰি লিভছ আৰ ছেপাৰেটেড ফ্ৰম দ্য লিকুইড উইথ এ ষ্টেইনাৰ হুৱাইল প্ৰিপেয়াৰিং টি। আমি যেতিয়া চাহ প্ৰস্তুত কৰোঁ তেতিয়া আমি চাহ গছৰ পৰা চাহপাতসমূহ চেকনিৰে চেকি পৃথক কৰোঁ। নম্বৰ কুৱেশ্যন, হোৱাট ইজ উইনয়িং? হুৱেৰ ইজ ইট ইউজ? বাহ দিয়াটো কি? এইটো আমি ক'ত ব্যৱহাৰ কৰোঁ? উইনয়িং ইজ এ মেথড অফ ছেপাৰেটিং কম্পনেণ্টছ অফ এ মিক্সাৰ। উইনয়িং হৈছে এনেকুৱা এটা পদ্ধতি যিটোৰ সহায়ত আমি মিশ্ৰণৰ পৰা এটা উপাদান পৃথক কৰোঁ। ইট ইজ ইউজ টু ছেপাৰেট হেভিয়াৰ এণ্ড লাইটাৰ কম্পনেণ্টছ অফ এ মিক্সাৰ বাই ৱাইণ্ড অৰ বাই ব্লয়িং এয়াৰ। বতাহ বা বলি থকা বতাহৰ জৰিয়তে আমি এটা হেভিয়াৰ কম্পনেণ্ট আৰু এটা লাইটাৰ কম্পনেণ্ট পৃথক কৰোঁ এই পদ্ধতিটোৰ সহায়ত, উইনিঙৰ সহায়ত। এইটো আমি কি কওঁ? ক'ত? তাৰ পিছতো সুধিছিলে, হুৱেৰ ইজ ইট ইউজ? এইটো ক'ত ব্যৱহাৰ কৰা হয়? দিছ মেথড ইজ কমনলি ইউজ বাই ফাৰ্মাৰ্ছ। এই পদ্ধতিটো বহুলভাৱে খেতিয়কসকলে ব্যৱহাৰ কৰে। টু ছেপাৰেট হায়াৰ হাস্ক পাৰ্টিকলছ ফ্ৰম হেভিয়াৰ ছিডছ অফ এ গেইন। শস্যৰ বাকলিসমূহ শস্যৰ পৰা পৃথক কৰিবলৈ এই উইনয়িং বা বাহ দিয়া কাৰ্যটো ব্যৱহাৰ কৰে। নম্বৰ 3, হাউ উইল ইউ ছেপাৰেট হাস্ক অৰ ডাৰ্ট পাৰ্টিকলছ ফ্ৰম এ গিভেন চেম্পল অফ পালছেছ বিফৰ কুকিং। ৰন্ধাৰ আগতে তুমি মটৰজাতীয় শস্যবিলাকৰ পৰা বাকলি বা ইয়াৰ ডাৰ্ট পাৰ্টিকলছ মানে লেতেৰা কণাবিলাক
বা কণবিলাক লেতেৰাবিলাক তুমি কেনেকৈ সেপাৰেট কৰিবা পৃথক কৰিবা Answer to separate husk or dirt particles from a given sample of pulses before cooking ৰন্ধাৰ আগতে মাজেতিয়া শস্যৰ পৰা লেতেৰা বা বাকলিসমূহ পৃথক কৰিবৰ কাৰণে we need to wash the pulses with water আমি কি কৰিব লাগিব সেই মাজেতিয়া শস্যবিলাক আমি কি কৰিব লাগিব পানীত ধুব লাগিব পানীত wash কৰিব লাগিব husk or dirt particles being lighter keep floating in water বাকলি আৰু তাত থকা লেতেৰা কণবিলাক পাতল হোৱাৰ কাৰণে সেইবিলাক পানীত উপঙি থাকিব and pulses grains will settle down আৰু মটৰ জাতীয় শস্যবিলাক গধুৰ হোৱাৰ কাৰণে পানীৰ তলত বহি যাব so গতিকে we can easily remove them আমি এইখিনি সহজতে ৰিমুভ কৰিব পাৰিম অতৰাই দিব পাৰিম then the water with impurities তাৰপিছত সেই লেতেৰা থকা পানীখিনি can be removed by decantation আমি decantation আশ্ৰৱণ প্ৰক্ৰিয়াৰ জৰিয়তে এই পানীখিনি লেতেৰা ঘোলা পানীখিনি আমি অতৰাই দিব লাগিব অতৰাই দিম Question number 4. What is sieving? Where is it used? চালনীৰে চলাটো কি এটো ক'ত ব্যৱহাৰ কৰা হয় Sieving is a process by which fine particles are separated from bigger particles by using a sieve চালনীৰ সহায়ত ডাঙৰ কণবিলাকৰ পৰা সৰু ফাইন পাৰ্টিকলছ বিলাক মানে সৰু কণাবিলাক আমি চালনী ব্যৱহাৰ কৰি পৃথক কৰা এটা প্ৰক্ৰিয়া so লিখিছো sieving is a process by which fine particles are separated from bigger particles by using a sieve. It is used in flour mills or at construction site. এটো আমি আটা ময়দা পিছা মিলত নতুবা কনষ্ট্ৰাকচন সাইজত যত ঘৰ বনাই থাকে কনষ্ট্ৰাকচন সাইডত আমি ব্যৱহাৰ কৰোঁ In flour mill, impurities like husks and stones are removed from wheat. আটা বা ময়দা পিছা যত মানে ঘেঁহু পিছা হয় তাত কি হয় তাৰ বাকলিসমূহ আৰু হিলগুটিসমূহ কি হয় এই ঘেঁহুৰ পৰা ৰিমুভ কৰা হয় এই প্ৰক্ৰিয়া জৰিয়তে Pedal and stones are removed from sand by sieving. চালনীৰে চালি কি কৰা হয় হিলগুটিসমূহ বালিৰ পৰা পৃথক কৰা হয় এটো কৰা হয় প্ৰথম এডোখৰ কৰা হয় ফ্লোৰ মিলত আৰু এটো কৰা হয় কনষ্ট্ৰাকচন সাইটত 5 নম্বৰ আছে How will you separate sand and water from their mixture? তুমি বালি আৰু পানী মিক্সাৰৰ পৰা এই দুটা কেনেকৈ পৃথক কৰিবা We will separate sand and water by using sedimentation and decantation method. আমি কি প্ৰক্ৰিয়া জৰিয়তে কি পদ্ধতিৰ জৰিয়তে এই দুটা পৃথক কৰিম এটা হৈছে sedimentation মানে হৈছে অৱক্ষেপন আৰু decantation মানে হৈছে আশ্ৰৱণ এই প্ৰক্ৰিয়াৰ দুটা জৰিয়তে আমি ইয়াক পৃথক কৰিম First প্ৰথম কি কৰিব লাগিব we have to leave
this mixture for sometimes আমি কিছু সময়ৰ কাৰণে এই মিশ্ৰণটো থৈ দিব লাগিব after some time কিছু সময়ৰ পিছত the sand which is heavier settle down এই বালিখিনি যিখিনি গধুৰ তুলনামূলকভাৱে সেইখিনি settle down at the bottom একেবাৰে তলত ৰৈ যাব after that তাৰ পিছত we pour the water into another container and the mixture will be separated তাৰ পিছত কি কৰিব লাগিব আমি অন্য এটা গ্লাছত ওপৰত থকা পানীখিনি বাকি দিব লাগিব Number 6 Is it possible to separate sugar mixed with wheat flour? If yes, how will you do it? এটো সম্ভৱ নে চেনিৰ লগত যদি আটা বা ময়দা ঘেঁহুৰ পৰা বনোৱা যায় আটাৰ বা ময়দা মিহলি কৰি দিয়া এটো দুইটা পৃথক কৰাটো সম্ভৱ নে if yes যদি সম্ভৱ how will you do it তুমি এটো কেনেকৈ কৰিবা এটো এনসাৰটো হৈছে 6 নম্বৰটো yes হয় সম্ভৱ Sugar can be separated from wheat flour by sieving. চেনিখিনি সুগাৰৰ পৰা চেনিখিনি আটা বা ময়দাৰ পৰা পৃথক কৰিব পৰা যাব কেনেকৈ কিহৰ জৰিয়তে চাকি বা চাকনিৰে সিভিং প্ৰক্ৰিয়াৰ জৰিয়তে চালনীৰে চালি ইয়াত এই কথাটো একাৰণে সম্ভৱ হৈছে কাৰণ ইয়াত পানী মিহলি হৈ থকা কথাটো কোৱা নাই ইয়াত পানী মিহলি হোৱা কথা নাই চেনিৰ লগত আটা বা ময়দা মিহলাই গৈ দিলে এটো আমি পৃথক কৰিব পাৰিম নে নোৱাৰিম হেতু কথা হৈছে তাৰপিছত লিখিছে due to the difference in size the particles এই কণাবিলাকৰ আকৃতি অবয়ৱৰ পাৰ্থক্যটোলৈ চাই sugar will stay on a sieve চেনিখিনি ডাঙৰ হোৱাৰ কাৰণে চেনিখিনি চাকনিখনত কি হ'ব চাকনি বা চালনীখনত ৰৈ যাব and fine particles আৰু যিবিলাক সৰু সৰু কণা of wheat flour আটা বা ময়দাৰ will passes through it এই চালনীখনেৰে সৰকি গুছি আহিব how would you obtain clear water from a sample of muddy water এটা বোকাযুক্ত পানীৰ পৰা তুমি সফা পানী কেনেকৈ উলিয়াবা We will obtain clear water from a sample of muddy water by process of filtration আমি filtration কৰি পৰিশ্ৰৱণ প্ৰক্ৰিয়াৰ জৰিয়তে আমি ঘোলা পানীৰ পৰা বা বোকাযুক্ত পানীৰ পৰা সফা পানী পাব পাৰো A filter paper is on such a filter that has very fine pores in it ফিল্টাৰ পেপাৰখন হৈছে এনেকুৱা এখন পেপাৰ য'ত ফাইন পৰ কিবা ক্ষুদ্ৰ ক্ষুদ্ৰ ৰন্ধ বা বিন্ধা থাকে এইখনত A filter paper folded in the form of a cone is fixed in a funnel এখন ফিল্টাৰ পেপাৰ কি কৰিব লাগিব এটা শংকুৰ নিচিনা কৰি আমি এটা সুপিত লগাই দিব লাগিব The mixture is then poured on the filter paper আমি এই সংমিশ্ৰণটো এই ঘোলা পানীৰ সংমিশ্ৰণটো আমি এই ফিল্টাৰ পেপাৰখনত ঢালি দিব লাগিব solid particles in the mixture do not pass through it যিবিলাক অলপ টান পাৰ্টিকল আছে কণা বা দ্ৰব্য আছে সেই কণাবিলাক এই ফিল্টাৰ পেপাৰখনৰ মাজেৰে পাছ হৈ যাব নোৱাৰে and remain on the filter আৰু ই কি হ'ব ফিল্টাৰটোত বা ফিল্টাৰ পেপাৰখনত ৰৈ যাব Pour water is collected at the bottom as filtrate filtrate মানে ফিল্টাৰ কৰি যিখিনি পদাৰ্থ পাইছো সেইখিনি কৈছে filtrate ফিল্টাৰ কৰি আমি এই ফিল্ট্ৰেট পদাৰ্থখিনি আমি ক'ত পাম
সেই পাত্ৰটোৰ একেবাৰে বুটমত পাম, যিখিনি ফিল্টাৰ পেপাৰখনৰ জৰিয়তে সৰকি গৈছে চুপিটোৱেদি। এনেদৰে আমি কি পাব পাৰোঁ, ঘোলা পানীখিনি চফা কৰিব পাৰোঁ। Eight, fill up the blanks. খালিটা পূৰ কৰিব দিছে। দিছে the method of separating seeds of paddy from its stalks is called threshing. Threshing মানে হৈছে মৰণা মৰা। ইয়াত কৈছে পৃথক কৰিবলৈ কৈছে পেডি মানে হৈছে ধানৰ বীজসমূহ ধানৰ থোকবিলাকৰ পৰা। ধানৰ থোকসমূহৰ পৰা ধানবিলাক পৃথক কৰা যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো কি বুলি কওঁ আমি, ইজ কল্ড থ্ৰেছিং, মৰণা মৰা। মৰণা বিভিন্ন ধৰণে মাৰিব পাৰি। আজিকালি এইটো মেচিনতে মাৰে বহুত মানুহে। গৰুলৈ মৰণা মাৰিব পাৰি, ট্ৰেক্টৰে মৰণা মাৰিব পাৰি। তাৰপিছতো দিছে বি, when milk colded after boiling, যেতিয়া গাখীৰ উতলাৰ পিছত ঠাণ্ডা হয়, is poured onto a piece of cloth, the cream is left behind on it. এখন কাপোৰত গাখীৰখিনি দি দিয়াৰ পিছত মেইনখিনি মানে যিখিনি কাপোৰখনত ৰৈ যায়, this process of separating cream from milk, এই যি প্ৰক্ৰিয়াটোৰ জৰিয়তে গাখীৰৰ পৰা ক্ৰীম পৃথক কৰা হয়, is an example of কি, filtration. Filtration মানে কি হৈছে কি, পৰিস্ৰাৱন। ফিল্ট্ৰেশ্যন, এইটো এটা কিহৰ প্ৰক্ৰিয়া হ'ব, ফিল্ট্ৰেশ্যন। চিটো আছে salt is obtained from seawater by the process of evaporation. Salt is obtained from seawater by the process of evaporation. Evaporation মানে হৈছে বাষ্পীভৱন। বাষ্পীভৱনৰ প্ৰক্ৰিয়াৰ জৰিয়তে আমি চিৱাটাৰ মানে সাগৰৰ পানীৰ পৰা নিমখ পাওঁ। ডিটো হৈছে impurities settle at the bottom when muddy water was kept overnight in a bucket. আমি এটা বাকেটত যেতিয়া ৰাতিটোৰ ভিতৰতে বোকাময় পানীখিনিৰ তলত ইম্পিউৰিটিছবিলাক ছেটেল হৈ যায়, মানে অশুদ্ধিবিলাক তলত ৰৈ যায়। The clear water was then poured off from the top. আমি তেতিয়া ক্লিয়াৰ চফা পানীখিনি অন্য এটা বাকি দিব পাওঁ। Clear water was then poured off from the top. আমি অন্যলৈ দি দিব পাৰোঁ, অন্য এটা বাকেটলৈ দি দিব পাৰোঁ, এনেকুৱা অৰ্থত কৈছে, ঢালি দিব পাৰোঁ। The processes of separation used in this example is called decantation. এই যে আমি বোকাময় মাটিখিনিৰ বা বোকাময় পানীখিনিৰ পৰা চফা পানীখিনি আহৰণ কৰিলোঁ, এই প্ৰক্ৰিয়াটোক আমি কি বুলি কওঁ, ডিকেণ্টেশ্যন, আশ্ৰৱণ। Number 9, true or false? A mixture of milk and water can be separated by filtration. ফিল্ট্ৰেশ্যনৰ জৰিয়তে আমি গাখীৰ আৰু পানী পৃথক কৰিব পাৰিম। শুদ্ধ নে অশুদ্ধ হ'ব? এইটো নিশ্চিতভাৱে অশুদ্ধ। আমি পৰিস্ৰৱণ প্ৰক্ৰিয়াৰ জৰিয়তে গাখীৰ আৰু পানী পৃথক কৰিব নোৱাৰোঁ, কাৰণ গাখীৰ আৰু পানী মিলাই দিলে একেধৰণে হৈ পৰিব।
B2 আছে a mixture of powdered salt and sugar can be separated by the process of winnowing. বাদিয়া প্ৰক্ৰিয়াৰ জৰিয়তে আমি চেনি আৰু নিমখ পৃথক কৰিব পাৰিম। এইটো শুদ্ধ নে অশুদ্ধ? এইটো অশুদ্ধ, কাৰণ চেনি আৰু নিমখ একে সমান ধৰণৰ সাইজৰ, আৰু এইটো উইনয়িং প্ৰক্ৰিয়াটো হ'বলৈ হ'লে এটা বহু পাতল হ'ব লাগিব, অন্যটো গধুৰ হ'ব লাগিব, দুইটাৰ মাজত পৃথক কৰিবলৈ যাওঁতে, আৰু বতাহ বলিব লাগিব। বতাহ বলিলেহে এইটো দুটা আমি কি কৰিব পাৰিম? পৃথক কৰিব পাৰিম উইনয়িং প্ৰক্ৰিয়াৰ জৰিয়তে। গতিকে এইটো অশুদ্ধ। C2 আছে separation of sugar from tea can be done with filtration. ফিল্ট্ৰেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে আমি চাহৰ পৰা গাখীৰ পৃথক কৰিব পাৰিম। শুদ্ধ নে অশুদ্ধ? এইটো নিশ্চিতভাৱে অশুদ্ধ, কাৰণ ফিল্টাৰ কৰি আমি চাহৰ পৰা চেনিটো আমি পৃথক কৰিব নোৱাৰোঁ। ফিল্টাৰ কৰি আমি চাহৰ পৰা চেনি পৃথক কৰিব নোৱাৰোঁ। তাৰপিছত D2 আছে গ্ৰীণ এণ্ড হাস্ক can be separated with the process of decantation. শস্য আৰু বাকলি আমি পৃথক কৰিব পাৰোঁ ডিকেণ্টেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে। এইটো শুদ্ধ নে অশুদ্ধ? এইটো নিশ্চিতভাৱে অশুদ্ধ, কাৰণ ডিকেণ্টেশ্যন হ'বলৈ হ'লে কি থাকিব লাগিব? পানীৰ দুটা তৰফ থাকিব লাগিব। ওপৰৰ তৰফটো আমি পেলাই দিয়া বা আঁতৰাই দিলেহে ডিকেণ্টেশ্যন হ'ব। ইয়াত শস্যৰ লগত বাকলি মিহলি হৈ থাকিলে ডিকেণ্টেশ্যন প্ৰক্ৰিয়াৰ জৰিয়তে এইটো পৃথক কৰিব পৰা নাযাব। এইটো অশুদ্ধ। Lemonade is prepared by mixing lemon juice and sugar in water. পানীৰ লগত কি হ'লে চেনি আৰু লেমন জুচ মিহলাই আমি লেমনেড প্ৰস্তুত কৰোঁ। You wish to add ice to cool it. তোমাক এইটো গৰম হৈ থকা পানীখিনি তোমাক আইচ দিবলৈ দিছে। Should you add ice to the lemonade before or after dissolving sugar? তুমি চেনিখিনি মিহলি হৈ যোৱা বা ডিজল্ভ হৈ যোৱাৰ আগত আইচখিনি দিবানে পিছত আইচখিনি দিবা? এইটো ঠাণ্ডা কৰিবলৈ, কাৰণ ঠাণ্ডা কৰিবলৈ তোমাক কৈছে। এইটো কি কৰিব লাগিব? উত্তৰটো আমি ঠাণ্ডা হোৱাৰ চেনিখিনি ডিজল্ভ হ'বলৈ দিব লাগিব। ডিজল্ভ হ'বলৈ দিয়াৰ পিছতহে আমি আইচটো দিম, কাৰণ আমি পাঠটো পঢ়োঁতে গম পাইছিলোঁ যে গৰম পানীত চেনি বা নিমখ বেছি ডিজল্ভ হয়। গতিকে আমি আইচটো কেতিয়া দিব লাগিব? চেনিখিনি ডিজল্ভ হোৱাৰ পিছতহে আইচটো দিব লাগিব। ইন হুইচ কেছ উড ইট বি পচিবল টু ডিজল্ভ মোৰ চুগাৰ? কোনটো কেছত বেছি চেনি মিহলি হৈ যায় ডিজল্ভ হৈ যোৱাটো সম্ভৱ? কেতিয়া বেছি চুগাৰ ডিজল্ভ হৈ থাকিব? যেতিয়া গৰম হৈ থাকিব, পানীখিনি গৰম হৈ থাকিব, তেতিয়া বেছি চুগাৰ ডিজল্ভ হ'ব। We should add ice to the lemonade after dissolving sugar. It will be possible to dissolve more sugar before adding ice. আমি চেনিখিনি ডিজল্ভ হোৱাৰ আগতে আইচ মানে বৰফ ইয়াত যোগ কৰিব লাগিব। আৰু কৈছে ইট উইল বি পচিবল টু ডিজল্ভ মোৰ চুগাৰ। এইটো সম্ভৱ বেছি চেনি ডিজল্ভ হোৱাটো বিফৰ এডিং আইচ, আমি আইচ যোগ কৰাৰ আগতেই। ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ইয়াৰ পিছত আমি আলোচনা কৰিম দ্য নেক্সট চেপ্টাৰ, চেঞ্জেছ এৰাউণ্ড আছ, আমাৰ চৌপাশৰ পৰিৱৰ্তনবোৰ।